অঁ নিশ্চিতভাৱে ক'ব লাগিব যে তামোলপুৰ সমষ্টি অৰ্থাৎ যি পাঁচটা সমষ্টিত উপ নিৰ্বাচন হৈছে তামোলপুৰ সমষ্টি এটা বিশেষ গুৰুত্ব বহন কৰিছে কাৰণ দেখা গৈছে যে পাঁচটা সমষ্টিত নিৰ্বাচন অনুষ্ঠিত হৈছে তামুলপুৰ সমষ্টিৰ আটাইতকৈ বেছি ভোটাৰ থকা সমষ্টি অৰ্থাৎ দুই লাখ সোতৰ হাজাৰ ভোটাৰে ইয়াত ভোটদান কৰিব আৰু এই মুহূৰ্তত আমি আছোঁ যে তামুলপুৰ এটা সমষ্টিত আৰু তামোলপুৰ সমষ্টিৰ গুৰুত্বপূৰ্ণ আন এটা কথা হ'ল যে তামোলপুৰতে কেইবাগৰাকীও হাই প্ৰফাইল নেতাই ভোটদান কৰিব প্ৰথম কথা হৈছে যে সমষ্টিটোৰ যি অৰ্থাৎ কোকৰাঝাৰ লোকসভাৰ সাংসদ নৱসৰণীয়া বি টি চি প্ৰধান প্ৰমোদ বড়ো আৰু অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিত দৈমাৰী এই তিনিগৰাকী হাই প্ৰফাইল নেতাই এই সমষ্টিটোত ভোটদান কৰিব নিশ্চিতভাৱে এটা গুৰুত্বপূৰ্ণ এটা সমষ্টি হিচাপে বিবেচিত হৈছে আৰু দ্বিতীয় কথা হৈছে যে তামুলপুৰ ইতিমধ্যে জিলা হিচাপত ঘোষণা হৈছে আৰু তামুলপুৰ হ'ব সেই নতুন জিলাখনৰ সদৰ আৰু নতুন জিলা ঘোষণা হোৱাৰ পিছত প্ৰথমটো নিৰ্বাচনৰ বাবে সাজু হৈছে তামুলপুৰবাসী আৰু এই মুহূৰ্তত আমি এই তামুলপুৰৰ এই সমষ্টিটোৰ ভোটকেন্দ্ৰটোৰ দৃশ্য দেখুৱাইছোঁ সকলো ভোটাৰে ইতিমধ্যে তেওঁলোকে উৎসাহিত হৈ পৰিছে কাৰণ তেওঁলোকে দেখা গৈছে যদিও উপলক্ষে নিৰ্বাচন জিলা হিচাপে ঘোষণা কৰাৰ পিছত তেওঁলোকৰ প্ৰথমটো উপ নিৰ্বাচন নিশ্চিতভাৱে একে তামোলপুৰ বিষয়ে যথেষ্ট আশাবাদী তেওঁলোকে হয়তো এগৰাকী ভাল প্ৰাৰ্থী বা ভাল তেওঁলোকে বিধায়ক বিচাৰিব কিন্তু তেওঁলোকে সেই ভাল বিধায়ক বিচাৰ কাৰণে আজি ইতিমধ্যে তেওঁলোকে সাজু হৈছে আৰু এই মুহূৰ্তত আমাৰ লগত উপস্থিত আছে কোকৰাঝাৰ সমষ্টিৰ সাংসদ লোকসভাৰ সাংসদ নৱ কুমাৰ শৰণীয়া তেখেতে ইতিমধ্যে ভোটদান কৰি ওলাই আহিছে আৰু আমি যিটো কথা গম পাইছোঁ দেখাতো এইখন তেওঁলোকে প্ৰাথমিক তেওঁলোকে এইখন স্কুলতে আপুনি নিশ্চিতভাৱে পঢ়ি হয়তো ইতিমধ্যে ডাঙৰ মানুহ হ'ব বুলি ক'ব ক'ব খোজোঁ আমি যেন এম পি হৈছে এইখন স্কুল নিশ্চিতভাৱে স্মৃতি জড়িত হৈ আছে আজি দেখা গৈছে যে আপোনাৰ যিটো দল আছে গণ সুৰক্ষা পাৰ্টীৰ প্ৰাৰ্থীয়েও ইয়াত ইতিমধ্যে প্ৰতিদ্বন্দ্বিতা কৰিছে আপোনালোকে বিজেপিৰ লগত ইতিমধ্যে পৰিষদীয় হৈছে তেওঁৰ যিটো বি টি চি পৰিষদ পৰিষদত আপোনালোকৰ মিত্ৰতা আছিল কিন্তু নিৰ্বাচনত আপোনালোকে সম্পূৰ্ণ প্ৰতিনিধি হিচাপত থিয় হৈছিল আজি কি দেখা পাইছে আমাৰ কাৰণে ভাল কথা যে গণশিক্ষা পাৰ্টীৰ সমূহ ফেমিলিৰ কাৰণে যে আজি গণসিক্ষা পাৰ্টীৰ বা প্ৰথমবাৰৰ কাৰণে প্ৰথম এটা ইলেকশ্যনৰ আজি প্ৰথম পল আৰু আমি আশা কৰোঁ যে গণসিক্ষা পাৰ্টীক জি এছ পি আমি একেবাৰে কেৱল বি টি চি নহয় অসমৰ বা সামগ্ৰিক ভাৰতবৰ্ষৰ এটা দল শক্তিশালী দল হিচাপে আমি গঢ়ি তোলাৰ কাৰণে এটা প্ৰচেষ্টা আমাৰ আছে প্ৰথমতে মই আটাইলৈ আমাৰ দলৰ তৰফৰ পৰা পৰিয়ালৰ তৰফৰ পৰা আমি আন্তৰিক শুভেচ্ছা জনাইছোঁ আৰু তামুলপুৰবাসীৰ কাৰণে হয়তো এটা নতুন দিগন্ত সূচনা আজিৰ পৰা আৰম্ভ হ'ব কাৰণ বিগত স্বাধীনতাৰ দিনৰে পৰা তামুলপুৰ ৰাইজে এজন ভাল এম এল এ বা বিধায়কৰ মানে কি কয় অভাৱটো ভুগি আছিলে বিশেষভাৱে ইয়াত তামোলপুৰ জেনেৰেল অধ্যক্ষিত এলেকা ইয়াত প্ৰায় ছেভেণ্টি পাৰ্চেণ্টতকৈ ওপৰ জেনেৰেল মানুহ আছে আৰু এইটো জেনেৰেল চিট কিন্তু বিগত সময়বিলাকত পাৰ্টিবিলাকে ইয়াত জেনেৰেল মানুহক কেণ্ডিডেট দিয়া নাছিলে আহাৰ কাৰণে আমি গণশিক্ষা পাৰ্টীৰ বেনাৰত এটা সাহস কৰা হৈছিল যে বহু বাধা বিঘিনিৰ পিছত আহি আজি আমি ভোটৰ হেৰিলৈকে আহিছোঁ আৰু আপোনালোকক কৈ আমি ভাল পাইছোঁ যে আজিৰ দিনত গণশিক্ষা পাৰ্টী মই ভাবোঁ টুৱেণ্টি থাউজেণ্ড লিডিঙত মানে ইলেকশ্যন যিকেইবা গৈ আছে ইয়াত কোনো সন্দেহ নাই কিয় ভাবে যে দেখা গৈছে যে ইউ পি পি এল যে বি জে পি আছে এ জি পি আছে ইউ পি পি এল আছে প্লাছ বি পি এফ দলটোৱে ইতিমধ্যে ইয়াৰ পৰা তেওঁলোকে প্ৰাৰ্থীটো প্ৰত্যাহাৰ কৰিছে তেওঁলোকে প্ৰাৰ্থী ঘোষণা কৰা নাই যদিও তেওঁলোকৰ এজন নেতাই নিৰ্দলীয়া হিচাপত খেলিছে কিন্তু এই মুহূৰ্তত কিন্তু মিত্ৰ শক্তি অৰ্থাৎ বিজেপি এ জে পি ইউ পি পি এল যথেষ্ট শক্তিশালী বা একগোট হৈছে তাৰ বিপৰীতে গণ সুৰক্ষা পাৰ্টীক কিমান দূৰ প্ৰত্যাহ্বান জনাবলৈ ভাবে প্ৰত্যাহ্বান নহয় ইয়াত আমি সফল হ'ম কিয় বুলি ক'লে ইয়াৰ যিসকল লোক আছে তেওঁলোকৰ বিগত সময়বিলাক তেওঁলোকৰ যথেষ্ট সমস্যা বেলেগ নালাগে আমি ভূমি সমস্যা গৈছোঁ যে বিশেষকৈ জনজাতিসকলৰ ভূমি দেখাততো কাগজে পাতি ঠিকে আছে কিন্তু তেওঁলোকৰ ভূমি বাপেকৰ ভূমি পুতেকলৈ ট্ৰেঞ্চফাৰ হোৱা ঠিক তেনেকৈ মানে নামজাৰি হোৱা এই ধৰণৰ কামখিনি মুঠেও নহয় বা তেওঁলোকৰ যিবিলাক মাটি আছে আজিলৈকে তেওঁলোকৰ পাত্তা হোৱা নাই বা বিগত সময়খিনি তেওঁলোকে টেক্সো দি আছিল কিন্তু এতিয়া তাত বেদখল জৰিমনা লিখিলে অৰ্থাৎ যিকোনো মুহূৰ্তে সেইটো উচ্ছেদ হোৱা চান্স আৰু কিছু কিছু জেগাত কিছুমানে যাই কৈ আছেও বোলে যদি ইলেকশ্যনৰ ৰিজাল্ট বেয়া হ'লে কিন্তু আমি উচ্ছেদ কৰিম গোটেই এনেকুৱা ভয়ে ভাবুকিৰ মাজতে কিন্তু ৰাইজ খাৰা হৈ আছে আৰু চাওক আৰু কি বুলি ক'লে আমাৰ চিফ মিনিষ্টাৰ ডাঙৰে বি টি চি ইলেকশ্যন আহি কৈ গৈছিল যে পোন্ধৰ দিনত আমি অৱৰক মাতি দিম নহ'ল ভাষাটোৰ ক্ষেত্ৰতে আমি ভাষাটো প্ৰথম ভাষা হোৱাৰ কথা আছিলে আজি আকৌ ওলাইছে যে এই ভাষাটো প্ৰথম ভাষা হ'ব নোৱাৰে ঠিক তেনেকৈ আমাৰ বঙালী ভাইসকল বা মুছলিম ভাইসকলৰ আজিৰ দিনতো ফৰেনাৰ কেছৰ ন'টিছ আহিছে তেওঁলোকৰ ওচৰত তাৰ লগতে তেওঁলোকে কৈছে যে এফালে আমাক ভাবুকি দিছে যে বহিষ্কাৰ কৰা হ'ব বা ডিটেইন কৰা হ'ব আৰু এফালে আমাক ভোট দিব কোৱা হৈছে একেধৰণে শৰণীয়াসকলৰ যথেষ্ট সময়ছোৱাই ৰাভাসকল বঞ্চিত হৈ আছে কলিতা জনগোষ্ঠীৰ ইয়াত অৱস্থা নাই বুলি ক'ব পাৰি কৰোষা যিসকলক এছ টি কৰিম কৰিম বুলি কি মানে এছ টি কৰা নহ'ল এই গোটেই সামগ্ৰিকভাৱে বিশেষকৈ বহুতে গাঁওগঠনৰ আশাটো কৰি আছে কিন্তু গাঁও গঠন হোৱাৰ মানে আশাটো আমি এতিয়ালৈকে তেনেকুৱা দেখা পোৱা নাই এই ধৰণৰ বহু ইছ্যু আছে স্বয়ম আঁচনি উন্নয়ন আঁচনি কৈছিল যে এইবিলাক পোৱা হ'ব আজিলৈকে নাপালে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয় এইবিলাক বঢ়াই দি আমাৰ এই যেনে সেইবিলাক আৰু হাজাৰ দহ হাজাৰ বঢ়াই লওক বিছ হাজাৰ বঢ়ালে ইয়াৰ মানুহে নাপায় কাৰণ কি বুলি ক'লে ইতিমধ্যে জাতিগতভাৱে এই মানুহখিনিক আগৰ পৰা বঞ্চিত কৰি থোৱা হৈছে মই বেলেগ নালাগে আমাৰ এইখন ক স্কুল এই স্কুলৰে আজি হেডমাষ্টৰ ডাঙৰলৈ মই কথা হৈছে যে তেওঁলোকে ইয়াত যিধৰণে এইটো যিহেতু এছামিছ মিডিয়াম বড়ো মিডিয়াম নহয় ইয়াত সুবিধাখিনি নাপায় এনেকুৱা ধৰণৰ ভিতৰত বহু খেলা চলি আছে য'ত মানুহে মুকলিকৈ নকয় আৰু তামোলপুৰ আমাৰ বেছিকৈ চাইলেণ্ট ভোট আৰু মই যিটো দেখিছোঁ চেণ্ট্ৰেল যিটো তামোলপুৰ এই চেণ্ট্ৰেল তামোলপুৰত আমি বিগত লোকসভা নিৰ্বাচনবিলাকত আমি প্ৰায় ছিক্সটি পাৰ্চেণ্টে ভোট পাইছিলোঁ ফৰ্টি পাৰ্চেণ্ট ভোট কিন্তু বাহিৰত আছিলে বিশেষকৈ বি পি এফে পাইছিলে যথেষ্ট এইবাৰ যে হৈছে বি পি এফটো একেবাৰে প্ৰায় নাই গতিকে এই মানুহখিনি উভতি আহিছে এই মানুহখিনি ই পি পি এলৰ তাতে খুব বেছি টু বা থ্ৰী পাৰ্চেণ্ট ভোট যাব তাতকৈ বেছি ভোট নাযায় আৰু বিশেষকৈ ই পি পি এলৰ মানে কি হৈছে গাছজোঁতৰ কৰ্মীবিলাকৰ মাজত যথেষ্ট হাহাকাৰ হৈছে কিন্তু এটা কথা দেখাছোঁ বিগত আজি পৰিষদৰ নিৰ্বাচন আছিলে বিজেপি বা ইউ পি পি এলৰ বিৰুদ্ধে আপোনালোকে যথেষ্ট সংগ্ৰাম কৰিছিল তাৰপিছত যেতিয়া বিজয়ী হৈছিল তাৰপিছত আপোনালোক একগোট হৈছিল অৰ্থাৎ ৰাইজৰ আজিও এটা ৰাইজৰ মাজত এটা ধৰক সন্দেহ হৈছে এটা চৰ্চা চলিছে যে নৱ কুম নৱ কুমাৰ শৰণীয়াৰ যিটো গণসুৰক্ষা পাৰ্টী তেওঁলোকে এইবাৰ একেই ষ্ট্ৰেটেজি লৈছে নেকি অৰ্থাৎ ইউ পি পি এলৰ প্ৰাৰ্থীগৰাকী যাতে সহজে জিকে তাৰ কাৰণে ভোট বিভাজনৰ কাৰণে এনেকুৱা ধৰণৰ তেওঁলোকে বিজেপিৰ কথা মাত তেওঁ প্ৰাৰ্থী দিছে নেকি এনেকুৱা এটা কথা এটা ওলাইছে আপুনি এই বিষয়ে কি ক'ব এই কথাটো ওলাবও পাৰে কিন্তু ফিল্ডত যিসকলে দেখিছে ইয়াত দুটা দলে আছে এতিয়া সমূহ সমৰত এটা হ'ল ই পি পি এল এটা হ'ল জি এছ পি ইয়াত আৰু বেলেগ দল নাই বি পি এফ আছে তেওঁলোকৰ হয়তো পঁয়ত্ৰিছ হাজাৰ ভোট তেওঁলোকৰ মানে সেইখিনি গণেশ কৈছে ইয়াত থাকি যাব আমাৰ যিজন কংগ্ৰেছৰ কেনে তেওঁ দুই বা আঢ়ৈ হাজাৰ ভোট তেওঁ পাব তাতকৈ বেছি নাপায় ইয়াততো কণ্ট্ৰেছত বেলেগ নায়েই এইটো কথাত সেইকাৰণে কৈছোঁ যে ইয়াত ৰাইজে তেনেকুৱা ভাবিব পাৰে যদিহে আমাৰ তেনেকুৱা ইচ্ছা থাকে আমি ইলেকশ্যন দেখিলোহেঁতেন গতিকে ইলেকশ্যন নেখেলিলে এ পি বিলাক ইয়াত কোনো তৰ্ক দিয়া কোনো মানে কোনো ৰাস্তাই নাছিলে কিন্তু এটা কথা প্ৰায় স্পষ্ট হৈছে যে আপোনালোকে হয়তো বৰো অবৰো অৰ্থাৎ অবৰো ভোটক আপোনালোকে লক্ষ্য কৰি ইয়াত নিৰ্বাচনত জিকিব বুলি আপুনি নিশ্চিতভাৱে কিছু অন্ততঃ আশা কৰিছে কিন্তু দেখা গৈছে অবৰো ভোটৰ মাজত কোনো অগপও আছে বা বিজেপিও আজিৰ দিনত যথেষ্ট শক্তিশালী আছে বা বিজেপিৰ যিগৰাকী প্ৰাৰ্থী আছিল প্ৰতিনিধিতা কৰিম বুলি ইতিমধ্যে মনোনয়ন দিছিল তাৰপিছত প্ৰত্যাহাৰ কৰিছে এন এম এল মুছাহাৰী তাৰপিছত আপুনি কি হ'ব যে আচলতে অবৰ আটাইবোৰ অবৰো ভোটেই বা কিমান পাৰ্চেণ্ট অৱৰ ভোট আপুনি পাম বুলি আপুনি আশা কৰে এই ক্ষেত্ৰত ইমানুল মছিহাৰী তেওঁ আমি ধন্যবাদ দিছোঁ তেওঁ উদ্যোগ নকৰালৈকে যিখিনি বিজেপিমুখী বা আমাৰ যিখিনি ইউ পি পি এল বিৰোধী ভোট আছিল সেইখিনি কিন্তু ইমানুল লগত আছিল ইমানুল যোৱাৰ লগে লগে আমাৰ ৰাস্তাটো ক্লিয়াৰ হৈ গ'ল কাৰণ বহুতৰ এটা ডাউট আছিল যে জি এছ পি আচলতে জিকিব পাৰিব নে নোৱাৰিব বা আপুনি কোৱা নিচিনা এটা সন্দেহ আছিল কিন্তু যেতিয়া ইমানুল মছাহাৰী নোহোৱা হৈ গ'ল তেতিয়া গোটেই ইউ পি পি এল বিৰোধী ভোটখিনি কিন্তু আমাৰ হ'লে মই বেলেগ কথা নকওঁ আপোনালোকৰ মই যেতিয়া আমাৰ বেংলীবিলাক গৈছিলোঁ তেওঁলোকে এটা কথাই কৈছে যে দিদিক লৈ আহক কাৰণ বিজেপিয়ে আমাক ইমানেই ঠগালে ইমানেই ঠগালে গৈছে এওঁলোকৰ ভোট দিয়াৰ কোনো কথা নাই ইভেন আমি বাগানবিলাকত যেতিয়া গৈছিলোঁ মানে ইউ পি পি এলৰ কৰ্মীবিলাকক বাগানৰ মানুহে কৈ আছে যে আপোনালোকে বিজেপি ক'ত থৈ আহিছে তেওঁলোকে ৰাস্তা বনাই নিব তেওঁলোকে উৰুণোদয় আছিল তেওঁলোকে গোটবিলাকক পঁয়সত্তৰ হাজাৰকৈ টকা দিম বুলি কৈছিল তেওঁলোকে মাতি দিম বুলি গৈছিল একোৱেই নিদিলে গতিকে সেইকাৰণে দেখাতো মানে যথেষ্ট কিবাকিবি আছে কিন্তু ভিতৰৰ খেলটো বেলেগ হৈ আছে আজি ইভেন বিজেপি কৰ্মী গৈ কিনে ই পি পি এল কৰ্মী গাঁৱত ক'ব নোৱাৰে যে আপোনালোকে ট্ৰেক্টৰক ভোট দিয়ক আমিতো কৈছোঁ যে ট্ৰেক্টৰক ভোট দিয়ক কিন্তু গেৰাণ্টাৰ কোন হ'ব গেৰাণ্টাৰ কোন হ'ব সেই কৰ্মীবিলাক গেৰাণ্টাৰ হ'ব নেকি সেই কৰ্মীবিলাক এতিয়া ৰাইজৰ মানে আকৰ্ষণৰ বুলি হোৱাৰ অৱস্থা পৰিছে তেওঁলোকে এতিয়া গাঁৱত যে ইতিমধ্যে গাঁৱৰ মানুহ কৰ্মীবিলাক আহি কৈছে যে কি কয় এতিয়া আৰু আমি গাঁৱত গৈ ই পি পি এলক ভোট দি বুলি ক'ব ক'ব পৰা কোনো কণ নিচিনা হয় ইয়াৰ মাজতে অলপ চলাই এনেকুৱা সৰু মানে ক'ৰবাত মানে খানা খোৱা ক'ৰবাত হয়তো টকা পইচা দিয়া ক'ৰবাত সুৰা দিয়া এনেকুৱা ধৰণৰ কেছ কিছু হৈছে কিন্তু এইবাৰ সেই ধৰণৰ কথাখিনিও কিন্তু এইবাৰ বাচাব নোৱাৰোঁ প্ৰমোদ বড়ৈ যি আপোনাৰ ইতিমধ্যে তেওঁলোকে পৰিষদ গঠন কৰিছে বা প্ৰমোদ বড়ৈ যিটো তেওঁৰ নেতৃত্ব সেই নেতৃত্ব তামুলপুৰ সমষ্টিত কিবা প্ৰভাৱ পেলাব নেকি তামুলপুৰ বিশেষ উন্নয়ন হোৱা নাই নেকি নাই এই ক্ষেত্ৰত একেবাৰে শূন্য বুলি ক'ব লাগিব এতিয়া কিছুমান স্কুল কলেজৰ কথাখিনি ৰাস্তাৰ কথাখিনি কৈছে চাওক ৰাইজে সুধিছে যে আমি যেতিয়া মিঠাই তেল কিনিলে দুশ টকাকৈ দিব লগা হৈছে দুশ ত্ৰিছ টকাকৈ দিব লগা হৈছে পেট্ৰল কিনিলে এশ চাৰি ছয় টকা দহ টকাকৈ দিব লগা হৈছে ডিজেল আমি প্ৰায় হাণ্ড্ৰেডৰ কিনিব লগা হৈছে ইমানখিনি যে আমাৰ টেক্স লৈ গ'ল সেইবিলাক কিহৰ কাৰণে নিছে এইবিলাক ৰাস্তা পনাৰ কাৰণে স্কুল বনায় মেডিকেল বনায় সেইটোৰ কেডিট নট মানে গছটো মানে প্ৰমোদ বা চি এমলৈকে সেইটো নাযায় সেইটো ৰাইজৰ পাইছে সেইটো তেওঁলোকৰ কৰ্তব্য চৰকাৰ হিচাপে কিন্তু বাকী যিবিলাক আঁচনি আছিল ডাইৰেক্ট বেনিফিট আঁচনি সেইবিলাক কিন্তু ৰাইজ বঞ্চিত হৈছে কেনে কৈছে তাত পাছ হাজাৰ বোলে কি কয় কি দিছে মানে মাটিৰ পাত্তা দিছে তামুলপুৰ ৰাইজে কৈছে আমিতো এখনো পাত্তা পোৱা নাই মই যি অঞ্চললৈ সুধিলোঁ বোলে পাত্তা পাইছে নাই পোৱা স্বয়ম আঁচনি পাইছে নাই পোৱা অৰুণোদয় আছিল নাই পোৱা আপুনি দেখিছে যে ইভেন আমাৰ চিফ মিনিষ্টাৰ ডাঙৰী ইয়াত আহি যে জ্বৰ হৈছে কিন্তু পাইখানা টেবলেট হৈছে ক'ত বুলি ক'লে গোটেই এজেণ্টবিলাকক আমাৰ সুলভ মূল্যৰ দোকানীবিলাক তেওঁক গালি পাইছে চুৰ বুলি কৈছে মানুহখিনি আঘাত পাইছে যে আমিতো ভাই চুৰ নহয় কোনোবা দুই এজন দোকানীয়ে ক'ৰবাত দুই এক কিলো চাউলৰ গণ্ডগোল কৰিব পাৰে তেওঁলোকক ধৰক তেওঁলোকক জেল দিয়ক তেওঁলোকে ইভেন কৈছে চিফ মিনিষ্টাৰ ক্ষমা খোজক আৰু চিফ মিনিষ্টাৰ আমি বৰ্জন কৰিম কিবা কৰিম এনেকুৱা কথা হৈছে ইভেন সুলভ মূল্যৰ দোকানী অকল তামোলপুৰ চাব দুজন অলমষ্ট এইট ক্ৰ'ড় টকা দিব আছে মই সেইকাৰণে হাজযোৰ কৰি গৈছিলোঁ ইলেকশ্যনৰ আগতে আপোনালোকে দিয়ক যে টকাখিনি দিয়ক যাতে সুলভ মূল্যৰ দোকানীবিলাক আৰু ইফাল ফাল কৰিব লগা নহয় এটা কথা স্পষ্ট হৈছে জি আৰ পিৰ মূল নিৰ্বাচনী মূল ইছ্যু নাই এই ইছ্যুৰ লগতে কি কয় আমাৰ যিবিলাক ডি ভোটাৰ ইছ্যুবিলাক আছে ফৰেনাৰ ইছ্যুবিলাক আছে কাৰণ ইয়াত হিন্দু বেংগলী বেছিকৈ আছে তেওঁলোকেই কৈছে যে বিজেপিৰ লগত থাকে আমি বিজেপিৰ পৰিয়ালৰ নিচিনা মানুহ আছিলোঁ কিন্তু আমাক আজি এনেকুৱা অন্যায় কৰা হ'ল আজি ইলেকশ্যনৰ সময়ত এই অক্টোবৰ মাহত তেওঁলোকে ফৰেনাৰৰ ন'টিছ আহিছে অথচ কিমান ডাঙৰ লেকচাৰম হ'ল ডি ভটাৰ ইছ্যুটো সমাধান কৰা নাই মইতো পাৰ্লিয়ামেণ্টত কৈছিলে ডি ভটাৰ সমস্যা যদি সমাধান কৰিব লাগে এক দিনৰ কাম আছে নৱসেনা ক'লে একদম শেষ কৰি দিব পাৰে কাৰণ এনেকুৱা বহু লোক আছে এ জে পি দিনতো কৰা হৈছিলে কাৰোবাৰ দিনত কৰা হৈছিল যে ৰেচিয়েলি মানে সেইবিলাক মানুহক ডি ভোট কৰি থোৱা হৈছিল তেওঁলোকৰ ডকুমেণ্টছ আছিল কিন্তু তেওঁলোকক দি এবাৰ যদি ভেৰিফিকেশ্যন হৈ যায় খেলা খতম হৈ যায় ঠিক তেনেকৈ তামোলপুৰ আৰু এটা ডাঙৰ ইছ্যু আছে যে আমাৰ বহু মানে কি কয় লোক আছে যিসকলৰ ৰেচন কাৰ্ড আছে কিন্তু তেওঁলোকৰ মাত্ৰ এজনে ৰেচন পায় দুজনে ৰেচন পায় বাকী আদা চাৰি পাঁচজন ফেমিলি মানুহে ৰেচন নাপায় গতিকে এই ধৰণৰ ডাঙৰ ইছ্যু এটা গতিকে মুখ্যমন্ত্ৰী ডাঙৰ ইয়াত আহি সেইবিলাক ইছ্যুয়ে এড্ৰেছ কৰিব লাগে গতিকে তেওঁ কাৰোবাক জেললৈ সময় দিম কাৰোবাক কিবা কৰিম এইটো কৰি দিওঁ সেনেকৈ আৰু ইয়াত ডাঙৰ এটা হৈছে শৰণীয়াবিলাকৰ কথা শৰণীয়া কচাবিলাকৰ ইয়াত ডাঙৰ সমস্যা আছে তেওঁলোকৰ নটিফিকেশ্যন ট্ৰাইবেল বেলটো ট্ৰাইবেল ডিপাৰ্টমেণ্টৰ জৰিয়তে কৰা হৈছে কিন্তু কেবিনেট ডিচিশ্যন কৰা নাই পাৰ্লিয়ামেণ্টৰ কথা নাই ইভেন বেলেগৰবিলাক পঠাই যে শৰণীয়াবিলাক কথা নাই অৰ্থাৎ ৰাভাসকলে ইয়াত সদায় বঞ্চিত তেওঁলোকে ট্ৰাইবেল মানুহে তেওঁলোকে এটা ঘৰ নাপায় তেওঁলোকে এটা মানে আই বি এছ নাপায় একোৱেই নাপায় গতিকে এনেকুৱা ধৰণৰ যিখিনি খেলি মেলি এইখিনি আৰু বিশেষকৈ এটা ইয়াত ডাঙৰ কথা হৈছে যে ইউ পি পি এলক চবেই কৈছে যে ইয়াত আছে ইউ পি পি এল নহয় ইয়াত আপছু ৰাজ হৈছে এইটোলৈ কিন্তু যথেষ্ট ইউ পি পি এল কৰ্মীবিলাকে নাৰাজ আপুনি যে বড়ো গাঁও এখনো যদি সোধে বড়োসকলে কি কয় যে আমাৰ এনেকুৱা জালা হৈছে যে ই পি পি এল যে আমাৰ বড়ো জাতীয় শেষ কৰিলে তেওঁলোকে কোৱা কথাটো মই কোৱা কথা নহয় ইভেন তেওঁলোকে যোৱাৰ কাৰণে আমি টছলাইট ভোট মাৰিম কাৰণ এতিয়া টছলাইট আৰু অৱৰৰ কেৱল হেৰি হৈ থকা নাই এইটো জি এছ পি হৈ গৈছে আৰু হয় তেওঁলোকে এটা পলিচি কৰিছিল যে অৱৰৰ নামত যাতে বিভ্ৰান্তি কৰিব পাৰে তাৰ কাৰণে আমাৰ ব্ৰজেন মহন্তৰ জয়েতাই কিছু মানে হেৰি কৰিছিলে ন আজি আজিৰ দিনত কি হৈছে ব্ৰজেন মহন্ত গাঁৱে গাঁৱে ঘূৰি ফুৰে আৰু সন্ধিয়া অফিচত গৈ ক'ৰবাত গৈ পইচাটো লৈ গুচি যায় এই ধৰণৰ খেলা হৈছে জানেই বজেন মহন্তৰ নিচা মানুহখিনি এইবিলাক একো কৰিব নোৱাৰে অপৰত হৈছে চেষ্টা কৰিছিলে তেওঁলোকে কিন্তু ৰাইজৰ মাজত কোনো ডিভিজন নাই যেনেকৈ ৰাইজৰ মাজত বিজেপি থাকিলেও তেওঁলোকে কৈছে বিজেপি হয় আজি তামুলপুৰ এম এল এজন জি এছ পিৰ পৰা আহিলেও বিজেপিৰ চৰকাৰ ভঙা পতা নহয় তেওঁলোকে কৈছে বিজেপিক এটা শিক্ষাই দিব লাগে যে তেওঁলোকে ৰাইজৰ হৈ কাম কৰে সেইকাৰণে কৈছে জি এছ পি আজিৰ দিনত আইডা জি এছ পি আইদা ইউ পি পি এল আৰু ইউ পি পি এল এতিয়াও বিছ আজিৰ দিনত বিছ পঁচিছ হাজাৰ তলত আছে জি এছ পিতকৈ এ আই চিল নৱ কুমাৰ শৰণীয়া কোকৰাঝাৰৰ সাংসদ অৰ্থাৎ জি এছ পিৰ সভাপতি কিন্তু দেখা গৈছে যে কোকৰাঝাৰত বন্ধু দিছপুৰত প্ৰতিদ্বন্দ্বী বা শত্ৰু এনেকুৱা ধৰণে এতিয়া তামোলপুৰ সমষ্টিৰ নিৰ্বাচনী যি দৃশ্যপাতি দৃশ্যপাতিটো গৰম হৈ পৰিছে আৰু দেখা গৈছে যে জি এছ পি ইউ পি পি এল আৰু নিৰ্দলীয় প্ৰাৰ্থীৰ এই তিনিটাৰ মাজতে তিনি কণীয়া প্ৰতিনিধিতাৰ সম্ভাৱনা আছে যদিও ছগৰাকী প্ৰাৰ্থী আছে কিন্তু জি এছ পিৰ মূল ইছ্যু হৈছে যে অবৰ ভোট আৰু অবৰো ভোটৰ কাৰণে তেওঁলোকে ইতিমধ্যে তেওঁলোকে টাৰ্গেট কৰি লৈছে আৰু ইয়াৰ কাৰণে কেইবাটাও ইছ্যু তেওঁলোকে বাচি লৈছে যে মূল্যবৃদ্ধি ডি ভোটাৰ ইছ্যু অবৰৰ সুৰক্ষা আৰু অবৰোহ গাঁওক দৰে যি চৰকাৰে প্ৰতিশ্ৰুতি দিছিল বি টি চি প্ৰধানে প্ৰতিশ্ৰুতি দিছিল এই প্ৰতিশ্ৰুতি পূৰণ নকৰে এই ইছ্যু লৈ তেওঁলোকে ইতিমধ্যে নিৰ্বাচনত অৱতীৰ্ণ হৈছে গতিকে শেষ মুহূৰ্তত তামুলপুৰৰ জনতাই কাৰ পক্ষে ৰায় দিয়ে সেয়া সময়তে লক্ষণীয় হ'ব